নমস্কাৰ মই এপলিনা টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু লৈছো পুৱাৰ প্ৰথমটো খবৰ লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন ইতিমধ্যে দেশৰ কেবাটাও স্থানত হৈছে কেবাটাও সমষ্টিত হৈছে আৰু সমান্তৰালভাৱে উত্তৰ প্ৰদেশতো এই ভোটগ্ৰহণ প্ৰক্ৰিয়া ইতিমধ্যে শেষ হৈছে 19 এপ্ৰিলৰ দিনটোতে কিন্তু 19 এপ্ৰিলৰ দিনটোৰ পিছতে এটা শোকাবহ ঘটনা সংঘটিত হৈছে এগৰাকী লোকসভাৰ প্ৰাৰ্থীৰ হৈতে লোকসভাৰ প্ৰাৰ্থীগৰাকীয়ে ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ পিছদিনাই মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে অসুস্থতাৰ মাজতো নিৰ্বাচন প্ৰচাৰ অব্যাহত ৰাখিব পৰা নাছিল ভোটগ্ৰহণৰ পিছদিনাই বিজেপি প্ৰাৰ্থীৰে শোকাবহ ঘটনা সংঘটিত হৈছে চিকিৎসাধীন অৱস্থাত মৃত্যু খাপতিলে এগৰাকী বিজেপি প্ৰাৰ্থীয়ে চিকিৎসাধীন অৱস্থাত আছিল বিজেপিৰ প্ৰাৰ্থীগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী কোঁৱৰ সৰ্বেশ সিঙৰ মৃত্যু লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ পিছদিনাই মৃত্যুক আঁকোৱালি ল'লে বিজেপি প্ৰাৰ্থীগৰাকীয়ে এইমছত মৃত্যুক খাবতে 72 বছৰীয়া এগৰাকী লোকসভাৰ প্ৰাৰ্থী উত্তৰ প্ৰদেশৰ মুৰ্দাবাদৰ আসনৰ বিজেপিৰ প্ৰাৰ্থী আছিল তেওঁ অসুস্থতাৰ বাবে এইবাৰ নিৰ্বাচনী প্ৰচাৰ চলোৱা নাছিল সৰ্বেশ সিঙে যথেষ্ট সময় ধৰি তেওঁ যিহেতু শাৰীৰিকভাৱে অসুস্থ আছিল মুৰাদাবাদৰ এগৰাকী প্ৰাৰ্থী পূৰ্বে কেইবাবাৰো বিজেপিৰ সাংসদৰূপে নিৰ্বাচিত হৈছিল সৰ্বেশ সিঙৰ মৃত্যুত শোক প্ৰকাশ যোগী আদিত্যনাথকে ধৰি বহু শীৰ্ষ বিজেপি নেতাৰ আৰু 2024ত চৰকাৰ গঠনৰ বাবে ইতিমধ্যে দেশত অনুষ্ঠিত হৈছে লোকসভা নিৰ্বাচন আৰু এই লোকসভা নিৰ্বাচনৰ বাবে প্ৰতিটো প্ৰান্ততে এতিয়া ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে ৰাজ্যত সমগ্ৰ দেশতে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈছে আৰু অসমৰ লগতে উত্তৰ প্ৰদেশৰো কেইবাটাও লোকসভা সমষ্টিত অনুষ্ঠিত হৈছিল প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰু এই প্ৰথম পৰ্যায়ৰ যি ভোটগ্ৰহণ প্ৰক্ৰিয়া অনুষ্ঠিত হৈছিল এই ভোটগ্ৰহণ প্ৰক্ৰিয়া অনুষ্ঠিত হোৱাৰ দিনাই তেওঁক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল উত্তৰ প্ৰদেশৰ মুৰাদাবাদ লোকসভা সমষ্টিৰ প্ৰাৰ্থী এগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল শাৰীৰিক অসুস্থতাৰ বাবে আৰু চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাতেই 72 বছৰ বয়সত মৃত্যুক আঁকোৱালি লয় এগৰাকী লোকসভাৰ প্ৰাৰ্থী ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী প্ৰাৰ্থী আছিল কোঁৱৰ সৰ্বেশ সিং আৰু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী কোঁৱৰ সৰ্বেশ সিঙে এবাৰ উত্তৰ প্ৰদেশৰ মুৰাদাবাদ লোকসভা সমষ্টিৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল ভাৰতীয় জনতা পাৰ্টীৰ হৈ তেওঁ এই প্ৰতিদ্বন্দ্বিতাত নামি পৰিছিল লোকসভা নিৰ্বাচনৰ এগৰাকী প্ৰাৰ্থী আছিল আৰু শাৰীৰিক অসুস্থতাৰ বাবে কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ হৈ তেওঁ আচলতে যিমান দূৰলৈকে নিৰ্বাচনী প্ৰচাৰ চলাব লাগিছিলে সেই নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ পৰাও তেওঁ বিৰত থাকিব লগা হৈছিল কেৱল শাৰীৰিক অসুস্থতাৰ বাবেও কিন্তু পৰিয়ালবৰ্গই আচলতে ভবা নাছিল যে এনে এটা শোকাবহ ঘটনা সংঘটিত হ'ব কিয়নো ইতিমধ্যে ভোটগ্ৰহণ প্ৰক্ৰিয়া মাত্ৰ আগদিনা আৰম্ভ হৈছে পিছদিনা তেওঁ শাৰীৰিকভাৱে অসুস্থভাৱে চিকিৎসাধীন অৱস্থাত আছিল কিন্তু চিকিৎসকৰ নিৰীক্ষণত আছিল গতিকে সুস্থ হৈ তেওঁ উভতি আহিব বুলি সকলোৱে আশা কৰিছিল কিন্তু ভবামতে নহ'ল তেওঁ সুস্থ হৈ ঘৰলৈ উভতি নাহিল চিকিৎসালয়তে চিকিৎসাধীন অৱস্থাত এইমছত মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল কোঁৱৰ সৰ্বেশ সিং নামৰ এগৰাকী 72 বছৰীয়া বিজেপিৰ প্ৰাৰ্থীয়ে আৰু উল্লেখ কৰিব লাগিব যে বিগত সময়সমূহত তেওঁ কেইবাবাৰো উত্তৰ প্ৰদেশৰ মুৰাদাবাদ লোকসভা সমষ্টিৰ পৰা সাংসদ হৈছিল আৰু কেইবাবাৰো বিধায়কৰ দায়িত্বও তেওঁক দিয়া হৈছিল ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী নিষ্ঠাবান কৰ্মী আছিল এগৰাকী সক্ৰিয় কৰ্মী আছিল সক্ৰিয় নেতা আছিল আৰু কোঁৱৰ সৰ্বেশ সিঙৰ মৃত্যুত এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ এতিয়া অপূৰণীয় ক্ষতি বুলি উল্লেখ কৰিছে ভাৰতীয় জনতা পাৰ্টীৰ কেইবাগৰাকী শীৰ্ষ নেতাই আৰু সৰ্বেশ সিঙৰ মৃত্যুত শোক প্ৰকাশ কৰিছে যোগী আদিত্যনাথৰ লগতে ভাৰতীয় জনতা পাৰ্টীৰ কেইবাগৰাকীও শীৰ্ষ নেতাই আৰু সমগ্ৰ উত্তৰ প্ৰদেশতে এতিয়া এগৰাকী লোকসভাৰ প্ৰাৰ্থীৰ মৃত্যুক লৈ শোকৰ ছাঁ পৰিছে